ব্যস্ততা আৰু যান্ত্ৰিকতাৰে ভৰা জীৱনৰ মাজত আপুনি বাৰু কিমান খবৰ ৰাখে আপোনাৰ আত্মীয় স্বজনৰ? আজিৰ সমাজত উচ্চ শিক্ষিত অভিজাত সন্তানে নিজৰ পিতৃ-মাতৃক পদপথত এৰি থৈ যোৱাৰ আচলতে খবৰো আপোনাৰ বাবে নিশ্চয় নতুন নহয়। কিন্তু আজি আমি আপোনালোকক দেখুৱাম দুগৰাকী ব্যতিক্ৰমী যুৱক যুৱতীৰ কাহিনী। তেওঁলোকৰ মহানুভৱতাৰ ওচৰত যেন তুচ্ছ হৈ পৰিছে যৌৱনৰ সকলো মিছা আভিচাত্য। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদনত। দুচকু সজল, বয়স ভাগৰুৱা, জীৱনৰ বহু ৰঙীন বসন্ত পাৰ হৈ এতিয়া শীতৰ আচুৰত ক্লান্ত তেওঁলোকৰ দেহা। কিন্তু তেওঁলোকৰ মনবোৰত যেন অপাৰ শৈশৱ, নাতি নাতিনীৰে ভৰা এখন ঘৰৰ সপোন তেওঁলোকৰো আছিল। কিন্তু সপোনবোৰক এতিয়া বৃদ্ধাশ্ৰমৰ চাৰিবেৰৰ মাজত যেন তেওঁলোকে কবৰ দিছে, কাৰণ তেওঁলোকৰ কাষত পুত্ৰ, জি, বোৱাৰী, জোঁৱাই কোনোৱে নাই যি তেওঁলোকৰ এসময়ত বুকুৰ আপোন আছিল। কিন্তু তেজৰ সম্পৰ্ক নথকা এই ককা আইতাহঁতৰ কাষত এতিয়া উৎপল আৰু মণিকা। প্ৰতিটো মুহূৰ্তত গাৰ ছাৰ দৰে দুয়ো আবদাৰ কৰে প্ৰতিগৰাকীক। সম্বোধনত মা দেউতা, প্ৰতিগৰাকীৰ ভোগ বিয়াহৰ খবৰৰ পৰা আৰম্ভ কৰি গাৰ কাপোৰ সাজলৈকে। বহুত মানুহ এনেকুৱা আছে, বয়োজ্যেষ্ঠ আছে, তেওঁলোকৰ কোনোৱে নাই যিবিলাক আমাক পুলিচে থৈছে বা ৰাইজে থৈছে। গতিকে ইয়াৰ সংখ্যাটো বাঢ়ি গৈছে। প্ৰথম আমি এজনেৰে ষ্টাৰ্ট কৰিছিলোঁ, এতিয়া গৈ 41 জন আছে আৰু অলৰেডি ইয়াতে আমাৰ 23 গৰাকী জ্যেষ্ঠ ককা আইতা ঢুকাইছেও। অগাধ মৰম ভালপোৱাৰে দুয়ো শুশ্ৰূষা কৰিছে ককা আইতাক, য'ত পোৱা নোপোৱাৰ কোনো হিচাপ নাই, য'ত যৌৱনৰ মিছা আভিজাত্য আৰু বাৰ্ধক্যৰ প্ৰতি ঘৃণা নাই। নিজৰ পিতৃ-মাতৃক একাংশই বৃদ্ধাশ্ৰমলৈ পঠিওৱাৰ বিপৰীতে উৎপল আৰু মণিকাৰ এই মৰম, এই আবদাৰৰ যেন একো তুলনাই নহয়। একে আশ্ৰমত তেওঁলোকৰ একে সমনীয়া বিচাৰি আশ্ৰমলৈ আহিছে আৰু ইয়াত বহুত শান্তিত আছে আৰু বাকী 30 গৰাকী এনেকুৱা তেওঁলোকক ঘৰৰ পৰা কিছুমানে উলিয়াই দিছে। দুয়োৰে এই নিঃস্বাৰ্থ সেৱাই এটা কথাকে কয়, আপোন পৰৰ হিচাপ তেজত লিখা নৰয়, লিখা হয় হৃদয়ত। অভিবাদন উৎপল, অভিবাদন মণিকা, সকলো পিতৃ-মাতৃৰ সন্তান হওক আপোনালোকৰ দৰে। কেমেৰা পাৰ্চন সঞ্জীৱৰ সহযোগত হেমেন ৰাজবংশী আৰু মিতালী কোঁৱৰ, প্ৰতিদিন টাইম, গুৱাহাটী।